সকলোকে পুনৰ স্বাগতম জনাইছো। আমি ইতিমধ্যে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ জীৱৰ প্ৰজনন শীৰ্ষক পাঠটিৰ বিষয়ে আলোচনা কৰি আছো। আজি এইটো দ্বিতীয়টো ভিডিঅ'। এইটো ভিডিঅ'ত আমি বিশেষকৈ যৌন প্ৰজননৰ প্ৰকাৰসমূহৰ বিষয়ে আলোচনা কৰিম। যদিহে তোমালোকে এতিয়াও প্ৰথমটো ভিডিঅ' চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া আছে, তাত গৈ তোমালোকে চাব পাৰিবা। আমি প্ৰথমটো ভিডিঅ'ত প্ৰজনন কাক বোলে, ইয়াৰ গুৰুত্ব কি আৰু প্ৰজননৰ কি প্ৰকাৰত বিভক্ত কৰা আছে এই বিষয়ে কিছু কথা আলোচনা কৰিছিলোঁ। গতিকে আজি আমি দ্বিতীয়টো ভিডিঅ' অৰ্থাৎ অযৌন প্ৰজননৰ বিভিন্ন প্ৰকাৰসমূহৰ বিষয়ে আলোচনা কৰিম। আমি ইতিমধ্যে গম পাইছোঁ যে অযৌন প্ৰজননত এটা মাত্ৰ জীৱ জড়িত হৈ থাকে বা এটা মাত্ৰ প্ৰজনক ব্যক্তি জড়িত হৈ থাকে। আৰু অযৌন প্ৰজনন সাধাৰণকৈ নিম্ন খাপৰ জীৱ যেনেকৈ বেক্টেৰিয়া, স্পঞ্জ, শেলাই, ভেঁকুৰ আদি এই জীৱবিলাকৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়। আৰু ইয়াত জনন কোষৰ সৃষ্টি নহয় আৰু জনন কোষৰ মিলন নোহোৱাৰ বাবে যোজন কোষৰো সৃষ্টি নহয়। এতিয়া অযৌন প্ৰজনন কেইবা প্ৰকাৰে সংঘটিত হ'ব পাৰে। এক নম্বৰটো হৈছে কোষীয় ভাজন বা ভাজন। ইয়াৰ অৰ্থ এইটোৱে যে প্ৰজনক ব্যক্তিটোৱে মাইট'চিছ বিভক্ত হৈ দুটা বা ততোধিক অপত্য জীৱৰ সৃষ্টি কৰিব পাৰে। ইয়াক প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হৈছে। এক নম্বৰটো হৈছে দ্বিভাজন। ইয়াত কি হয়, কোষটো প্ৰথমে মাইট'চিছ প্ৰকাৰে বিভক্ত হয় আৰু তাৰপিছত কোষ পৰশখিনি দ্বিখণ্ডিত হৈ দুটা অপত্য কোষৰ সৃষ্টি কৰে। আমি যদি এমিবা চাওঁ, এমিবাটো প্ৰথমতে কি হয়, কোষকেন্দ্ৰ দুটা বিভক্ত হয়। চিত্ৰটো ইয়াত দেখুৱাই দিয়া হৈছে। কোষকেন্দ্ৰটো বিভক্ত হোৱাৰ পিছত কোষ পৰশখিনি বিভক্ত হৈ দুটা অপত্য জীৱৰ সৃষ্টি কৰে। আৰু যেতিয়া এই অপত্য জীৱটোৱে পূৰ্ণাংগ অৱস্থা পায় আৰু তাৰ পৰা তেনেদৰে নতুন নতুন জীৱৰ সৃষ্টি হৈ থাকে। সেইকাৰণে এককোষী এমিবা জাতীয় জীৱসমূহৰ জীৱন অমৰণশীল বুলিও কোৱা হয়। কোষীয় ভাজন বা অকল ভাজনৰ আৰু এটা হৈছে বহুভাজন প্ৰক্ৰিয়া। এই প্ৰথাত কোষটোৱে কেইবাবাৰো মাইট'চিছ বিভাজন হৈ বহু কোষকেন্দ্ৰযুক্ত কেইবাটাও অপত্য কোষৰ সৃষ্টি কৰে। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে মেলেৰিয়া জীৱাণুৰ বহুভাজন। ইয়াত কি হয়, কোষটো মাইট'চিছ প্ৰকাৰত কেইবাবাৰো সংঘটিত হয়। দুই নম্বৰটো হৈছে মুকুলোদম। ভেঁকুৰ যেনে ইষ্ট, স্পঞ্জ, হাইড্ৰা আদিৰ ক্ষেত্ৰত মুকুলোদম দেখা যায়। মুকুলোদমত কি হয়, সৰু মুকুল বা কলি সদৃশ অংগৰ গঠন হৈ প্ৰজনকৰ পৰা এৰাই জীৱ এটালৈ পৰিণত হয়। মুকুলোদম দুই প্ৰকাৰে সংঘটিত হ'ব পাৰে। এক নম্বৰ হৈছে মুকুল গঠন হৈ পেলাই ই আচলতে প্ৰজনক ব্যক্তিটোৰ বাহিৰ ফালে কিছু অংশ ওফন্দ দি উঠে আৰু সেই ওফন্দা অংশৰ পৰাই নতুন জীৱৰ সৃষ্টি হয়। উদাহৰণস্বৰূপে আমি হাইড্ৰাৰ ক্ষেত্ৰত দেখিব পাৰোঁ। হাইড্ৰাত তোমালোকে এইটো দেখিছে বাড ফৰ্মেশ্যন হয়। এই বাড ফৰ্মেশ্যন হোৱাৰ পৰাই এটা নতুন জীৱৰ সৃষ্টি হ'ব পাৰে। দুই নম্বৰটো হ'ল প্ৰজনন কণিকাৰ সৃষ্টি। এইবোৰ সাধাৰণতে স্পঞ্জ বা ৰন্ধি পানীবোৰৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়। ইহঁতৰ কি হয়, আমি প্ৰজনন কণিকাটো কি হয়, দেহৰ ভিতৰত সৃষ্টি হয়। যেনেকৈ হাইড্ৰাৰ মুকুলটো দেহৰ বাহিৰত সৃষ্টি হৈছিলে, ইয়াত কি হয়, দেহৰ ভিতৰত সৃষ্টি হয়। দেহৰ ভিতৰত অসংখ্য প্ৰজনন কণিকা সৃষ্টি হয়, তাৰ পৰা বাহিৰলৈ ওলাই আহে আৰু তাৰ পৰা অসংখ্য জীৱৰ সৃষ্টি হ'ব পাৰে নতুন নতুন। তিনি নম্বৰটো হ'ল ৰেণুৰ দ্বাৰা প্ৰজনন। ভেঁকুৰ আৰু শেলাই জাতীয় কিছুমান অংগজ গঠন ৰেণুৰ দ্বাৰা অযৌন প্ৰজনন কৰে। এইবোৰক দুটা প্ৰকাৰত ভাগ কৰা হৈছে, চলৰেণু আৰু কণী দিয়া। চলৰেণুবিলাক কি হয়, ফ্লেজেলাযুক্ত বা চিলিয়াযুক্ত হয়। উদাহৰণস্বৰূপে আমি ক্লেমাইডোমোনাছৰ কথা ক'ব পাৰোঁ। এই চলৰেণুবিলাকৰ সহায়তে সিহঁতে পানী বা অন্যান্য মাধ্যমসমূহত চলাচল কৰিব পাৰে। দুই নম্বৰটো হ'ল কণী দিয়া। কণী দিয়াবিলাক পেলিচিলিয়াম জাতীয় ভেঁকুৰৰ অংগজ শতিকাৰ মূৰৰ পৰা ওলাই অহা ৰেণুৰ দৰে কিছুমান অংগ
আৰু এই সমূহৰ সহায়তে সিহঁতে প্ৰজনন ক্ৰিয়া সংঘটিত কৰে। এই কণিদিয়াসমূহ যেতিয়াহে উপযুক্ত পৰিৱেশ পাব তেতিয়া এক নতুন পেনিচিলিয়াম জাতীয় ভেঁকুৰৰ সৃষ্টি কৰিব পাৰে। ইয়াৰ পিছত আহিছিলে পুনৰুৎপত্তি। পুনৰুৎপত্তি মানে কি, যদিহে কোনো এটা জীৱৰ আকস্মিকভাৱে তাৰ দেহৰ খণ্ডৰ অংশ বা টুকুৰা ক্ষত বিক্ষত হৈ আৰু তাৰ পৰা এক নতুন জীৱৰ সৃষ্টি কৰিব পাৰে। আমি উদাহৰণস্বৰূপে প্লেনেৰিয়াৰ পুনৰুৎপত্তি ধৰিব পাৰোঁ। এতিয়া আমি এই চিত্ৰখনত অযৌন প্ৰজননৰ বিভিন্ন প্ৰকাৰসমূহৰ বিষয়ে ইয়াত দিয়া আছে। 1 নম্বৰটো হ'ল ভাজন, 2 নম্বৰটো মুকুল উদ্যম, 3 নম্বৰটো স্পোৰ গঠনৰ সহায়ত কেনেদৰে হয়, 4 নম্বৰটো কেনেদৰে ফ্ৰেগমেণ্টেশ্যন বা পুনৰুৎপত্তিৰ সহায়ত হয়। তেনেকৈ ভাজনত আকৌ দুটা ভাগত বিভক্ত কৰা হৈছে, দ্বিভাজন আৰু বহুভাজন। মুকুল উদ্যমক তেনেকৈ দুটা ভাগত ভাগ কৰিব পাৰি। মুকুল গঠন উদাহৰণস্বৰূপে হাইড্ৰা আৰু প্ৰজনন কণিকা স্পঞ্জবিলাক। 3 নম্বৰটো হ'ল ৰেণু গঠন, চলৰেণুবিলাক আৰু কণী দিয়া। এনেদৰে আমি অযৌন প্ৰজননৰ বিভিন্ন প্ৰকাৰসমূহৰ আমি ভাগ কৰিব পাৰোঁ। ইয়ে আছিলে আজি আমাৰ এই ভিডিঅ'টো। ইয়াৰ পিছৰখিনি অংশ আমি বিশেষকৈ উচ্চস্তৰীয় উদ্ভিদসমূহে কেনেদৰে অযৌন প্ৰজননৰ সহায়ত বংশ বিস্তাৰ কৰিব পাৰে সেই বিষয়ে কিছু কথা আলোচনা কৰিম। ধন্যবাদ। আৰু তোমালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছা, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা। ধন্যবাদ।